বয়ে ঘর কথাবুর কিয় কোনে মই বুঝি পোৱা নাই দাদাই মানা কৰিছে সাগে হিটো মানা কৰিবই আরে ইমান ডাঙৰ কাম এটা কৰিছে আৰু ঘৰ পৰা লুকাই ৰাখিছে আপোনাৰ বিষয়ে পছা কথা বুজনৰ পিছত কো আমাৰ মাজত আকৌ নিচিনা সম্পৰ্ক হোৱাটো সম্ভৱ নহয় মোৰ কেতিয়াবা বোৱাৰীৰ চৰিত্ৰৰ ওপৰতে সন্দেহ হয় মুখত যিহকে আহে তিহকে নকবাচোন বোৱাৰীৰ চৰিত্ৰৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে অলকানন্দা আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বজাত।